বিষয়ে আপোনাৰ পৰা কিছু শুনিব খুজিছোঁ। আমি যিটো এডলেচেন্স এজৰ কথা পাতি আছোঁ এতিয়া, এডলেচেন্স এজত একচুৱেলি বহুত ধৰণৰ মেচুৰেশ্যন হয়, যেনেকৈ আমি ছেক্সুৱেল মেচুৰেশ্যন হয় এটা শিশুৰ বা কিশোৰ এগৰাকীৰ, লগতে হৰ্মনেল চাৰ্জ বহুত হয় বুলি কওঁ, মানে বহু ধৰণৰ হৰ্মনেল ব্ৰেইনত হৰ্মনবিলাকৰ মাত্ৰা বৃদ্ধি পায়, সেইটো কাৰণে বহু ধৰণৰ মানসিক ডেভেলপমেণ্টছ এটা আমি কিশোৰ বা কিশোৰীক দেখা দিয়ে। তাৰ ভিতৰতে এটা আমি যিটো ডিছকাশ্যন কৰি আছোঁ এতিয়া, তাৰ ভিতৰতে এটা বস্তু হৈছে জিৰ' ফিগাৰ, বা নিজকে লৈ পেলাই খুব মানে দায়িত্ব মানে ইম্পৰ্টেঞ্চ দিব খোজে, আইনাৰ আগত নিজকে চাই ভাল পায়। এটা এটা খুব সুন্দৰ গীত আছিলে ডক্টৰ ভূপেন হাজৰিকাৰ, যে নিজকে দেখি আজিকালি বেলেগ ভাৱ জাগে, সপোনখনি মই যদি সপোন সপোন। হয়, একদম সেনেকুৱা ধৰণৰ এটা মানসিক অৱস্থাৰেই কিশোৰ কিশোৰীবোৰ যায় সেইটো বয়সত, আৰু নিজকে আইনাত চাই ভাল পায়। ল'ৰাবিলাকে বেচিকেলি মাচল বিল্ড কৰি ভাল পায়, আৰু ছোৱালীবিলাকক এইটো বয়সত দেখা হয় যে খোৱাটো কমাই দিয়ে, নিজকে ফিগাৰ মেইনটেইন কৰিব চেষ্টা কৰে, আৰু বহু সময়ত দেখা যায় বহু ছোৱালী এইটো বয়সত নিৰামিষ হৈ যায়, আমিষ এৰি দিয়ে। আমি যিটো কথা পাতি আছোঁ যে ডিফিচিয়েঞ্চিবিলাকৰ কথা, বহু ধৰণৰ মাইক্ৰনিউট্ৰিয়েণ্ট ডিফিচিয়েঞ্চি, তাৰ ভিতৰতে ইম্পৰ্টেণ্ট হৈছে আমাৰ আইৰণ ডিফিচিয়েঞ্চি, এইখিনি সময়ত সেইকাৰণে বৃদ্ধি পায়, যিহেতু বহুত আইৰণ আমাৰ নিৰামিষ খানাত আমি নাপাওঁ, যিটো বস্তু আমি আমিষ মাংস মাছ বা কণীৰ পৰা যিটো পাওঁ আমি, সেইটো আমাৰ নিৰামিষ খানাত কমি যায়, আৰু কিশোৰ সেইটো সময়তে কিশোৰীবিলাকৰ আইৰণ ডিফিচিয়েঞ্চি হোৱাৰ সম্ভাৱনাটো বাঢ়ি যায়। আচ্ছা, এইখিনিতে মই আপোনাক আৰু এটা কথা মই অকণমান এৰি গৈছিলোঁ বুলি অনুভৱ কৰিছোঁ, যে কেতিয়া কেনেকুৱা ধৰণৰ অৱস্থাত আচলতে শিশু, এতিয়া মই কৈছোঁ যে প্ৰত্যেক মাক বাপেকৰ এটাই মানে শিশুটিৰ প্ৰতি এটাই মানে তেওঁলোকৰ হেৰি মানে মানে তেওঁলোকৰ এটা হেৰি থাকে, অভিযোগ থাকে যে মোৰ শিশুটিয়ে নাখায়, খাব নোখোজে, যে কেতিয়া বাৰু এটি শিশুৱে খাব নোখোজে বা এইটো এই প্ৰশ্নটো উত্তৰ দিয়াৰ আগতে যে মোৰ শিশুটিয়ে নাখায় বা খাব ইচ্ছা নকৰে, আমি এটা কথা জনা উচিত যে আমি কেনেকৈ আমাৰ গ্ৰ'থ বা আমাৰ কেনেকৈ বিকাশ হয়। জীৱনৰ প্ৰথম ছমাহত দেখা হয় যে আমাৰ চবতকৈ বেছি গ্ৰ'থ হয়, বা প্ৰথম দুবছৰ বয়সত সেইখিনি সময়ত দেখা হয় যে শিশুটিয়ে খুব বেছি ৱেইট গেইন কৰে, সি দীঘল হয়, তাৰ ব্ৰেইনৰ গ্ৰ'থ হয়, আৰু সেইখিনি সময়ত শিশুটিয়ে ভালকৈ খায়। দুবছৰ বয়সৰ পিছত ইউজুৱেলি গ্ৰ'থ স্পাৰ্টটো কমি যায়, তিনি বছৰ পৰা ছবছৰ বয়সত আমি দেখোঁ যে শিশু এটাৰ গ্ৰ'থ নাথাকে, ইউজুৱেলি সেইখিনি সময়ত শিশু এটা ওখ হয় কিন্তু তাৰ মাছল গ্ৰ'থ নহয়, সেইটো কাৰণে সেইটো সময়ত এটা শিশু দেখা যাব যে খোৱাৰ সেইটো কমি গৈছে, খোৱাৰ প্ৰতি যিটো তেওঁৰ ইচ্ছা আছিলে সেইটো কমি যায়। আকৌ ছবছৰৰ পৰা আমি আঠ বছৰমান বয়সত দেখোঁ এটা এটা স্মল গ্ৰ'থ স্পাৰ্ট এটা আহে, সেই গ্ৰ'থ স্পাৰ্টটোতো প্ৰায়বিলাক শিশু শিশুৱে খাবলৈ লয়, তাৰপিছত আকৌ দহ বছৰ চৈধ্য বছৰ বয়সত মানে আমি দেখোঁ যে খাবলৈ ইচ্ছা নকৰে, আৰু এডলেচেন্সত যিটো যিটো গ্ৰ'থ স্পাৰ্ট আহে সেইখিনি সময়ত আকৌ শিশুবিলাকে খাবলৈ বিচাৰে। সেই কাৰণে যিখিনি পিৰিয়ডত আমাৰ গ্ৰ'থ স্পাৰ্ট নাই সেইখিনি সময়ত এনেও শিশুৱে খাব নিখিজে, যিটো তাক দৰকাৰ নাই সেইখিনি সময়ত, আৰু সেইখিনি সময়ত তাক যিখিনি দৰকাৰ সি তাৰ মতে খাব, মাক দেউতাকৰ মতে নাখাব পাৰে, তো সেইকাৰণে ইমান চিন্তা কৰিব নালাগে, আমি সেইখিনি সময়ত পুষ্টিকৰ আহাৰ যদি শিশুটিক দিওঁ তাৰ কাৰণে সেইখিনি যথেষ্ট।